হ্যালো এভরিওয়ান, মই আছো বর্তমান দুলিয়াজান বিহুতলিত। কিয় জানানে, যেহেতু আজি গণেশ পূজা আর এ আমার দুলিয়াজান বিহুতলিত, গণেশ পূজার একটা খুব ধুনিয়া আমার গণেশ বাবা বহি আছে। আজি মই পূজা দিবলৈ আহিলোঁ, চাকি বন্তি জ্বলাই আপোনাৰ মাজত ভিডিওটো আৰম্ভ কৰিছোঁ। আজি মই প্ৰসাদ হিচাপে আচলতে অকল মিঠাই আগবঢ়াইছোঁ আৰু বহুত ভক্তৰ আগমন। আজি যিহেতু প্ৰথম দিন আমাৰ ইয়াত গণেশ পূজা সদায় তিনিদিন পাতে, আৰু মোৰ লগত আছে আৰু দুগৰাকী ইউটিউবাৰ। এয়া হৈছে ৰিংকিজ লাইফ ষ্টাইল, চাব কৰি দিব আপোনালোকে। আৰু কোনটো আমাৰ এইজনী অসমৰ জীয়ৰী নিহা আৰু আমাৰ তিনিজনীৰ ভিডিঅ' চাব আজি ন আপলোড কৰি আছোঁ। নেহাৰ ভিডিঅ' বহুত ধুনীয়া, এই মানে মেকআপৰ খুব ধুনীয়া এটা ট্ৰিপ দি থাকে, স্কিন কেয়াৰৰ ওপৰত ভিডিঅ' বেছি। ঠিক আছে, কণ্টিনিউ কৰি আছোঁ ভিডিঅ'টো, আপোনালোকে সেইফালে চাম বুলি আশা ৰাখিলোঁ। ইয়াত খিচিৰিও দিছে, আমি খিচিৰি খাবলৈতো আহিছোৱে, আৰু বহুত নতুন মানুহ আছে কথা পাতিবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো কণ্টিনিউ কৰি থাকিম। চাব সেইফালে এয়া হৈছে আমাৰ দুলিয়াজান বিহুতলিত অনুষ্ঠিত কৰা আমাৰ গণেশ পূজাৰ এয়া গণেশ বাবাৰ প্ৰতিমূৰ্তি। আজি প্ৰথম দিনাই ইমান ভক্তৰ আগমন, এয়া বহুত ভিৰ আজি। আৰু এয়া দেখিছেনে ইমান ধুনীয়াকৈ সজাই থৈছে, আৰু এইফালে হোম পৰিব, চাকি এইফালে জ্বলোৱা হয়। ইয়াত এয়া দুলিয়াজানৰ আশে পাশে বহুকেইখন আচলতে গণেশ পূজা পতা হয়। এইখন পূজা যিহেতু মোৰ ঘৰৰ একেবাৰে ওচৰত, সেইটো কাৰণে মই প্ৰায়ে প্ৰথমতে ইয়াতে আহোঁ। আৰু আজি প্ৰথম দিনাই ইমান বেছি ভক্তৰ আগমন, আৰু দুদিন আছেই, যথেষ্ট মানুহ হৈছে আজি। এয়া চাওক, আচলতে ইয়াত আপোনালোকে অসমীয়া, বেংগলী, নেপালী আৰু আমাৰ চাউথৰ যিসকল লোক, তেওঁলোকে আচলতে তেওঁলোক বেছি সংখ্যক তেওঁলোক জড়িত হৈ থাকে এইখন পূজাত। এয়া চাওক ইমান ধুনীয়া, ৰিলেশ্যনত কি হয় নাজানো বাৰু, ধুনীয়া ড্ৰেছ পিন্ধি আছে একদম একে একে, আৰু এইফালে বহুত ধুনীয়া লাগিছে। আৰু এইখনতো আমাৰ অসমীয়াতো গামোচা কয়, আপোনালোকক কি বুলি কয়? কানুৱা বুলি কয়। আৰু এয়া পিন্ধিছে যে এইটো পাঞ্চি বুলি কয়। পাঞ্চি, আচ্ছা দেখিলেনে, কাৰণ আমাৰতো অসমীয়া ধুতি আৰু গামোচা, কিন্তু তেওঁলোকৰতো নাম আছে, সেইটো কাৰণে জানিব চেষ্টা কৰিলোঁ। আচলতে ইমান ধুনীয়া লাগিছে দেখিবলৈ। থ্যাংক ইউ সো মাচ। আৰু এইফালে অলপ বেলেগ ধৰণে পিন্ধিছে, এখন নাম মানে একে নেকি? এইখন নামে ৰামৰাজ পঞ্চি হয়। অঁ, এইখন নাম ন? আৰু এইখন দেখিতো সঁচাকৈ মোৰ মানে এনেকুৱা লাগিছে, মই লৈ যাওঁ। ক'ৰ পায়? মোৰ হাজবেণ্ডক দিব বিচাৰিছোঁ, ক'ৰ পৰা পায়? এইটো আমাৰ চাউথতে পায়। চাউথত কোনে আনে? আমি গৈছিলোঁ যে আনিছিলোঁ। অসমত নাপায় ন? অসমত নাপায়, এইটো অনলাইনতো পায়। ইয়াৰ যিটো গল্ডেন মানে যিটো গল্ডেন আপোনাৰ গুণা হয়, অকণমান বেলেগ, আনকমন হয় একদম, মানে বহুত বেছি উজ্জ্বল। আমি আনকমনেই ভাল পাওঁ ন? অঁ। আৰু এইফালে আমাৰ আহি গ'ল ককাইদেউ, যি মোক বিয়া পাতিবৰ পৰা আজিলৈকে মোক একদম দেখি আহিছে। গৈছিলোঁ ঘৰত, ডেৰ ঘণ্টামান থাকিলোঁ। মই ক'ত গৈছিলোঁ জানো? পাহৰি, বাকী ভালে আছে। কিন্তু এই দাদাই পুৰা পিন্ধিছে অসমীয়া মুগাৰ গামোচা, আৰু এইফালে কেনেকুৱা, ভালনে? ভাল, একদম ধুনীয়া। আমাৰ কমিটিৰ আচলতে মেম্বাৰ এইসকলে হয় হয় নাই? কিন্তু আজি মূৰ্তি এটা ইউজ কৰিছোঁ কিবা চাবলৈ গৈছিলোঁ ন, মূৰ্তি এটা কিছুমান আচলতে ইয়াৰ পৰা গুচি গ'ল তেওঁলোক, আৰু সেইটো কাৰণে তেওঁলোক আহিব পৰা নাই, তেওঁলোকক আজি মই বিশেষকৈ মিছ কৰিছোঁ। প্ৰিয় গাজৰা, আৰু এইফালে লগাই আছে গাজৰা, চাওক ইমান ধুনীয়া লাগিছে। আমাৰ যেনেকৈ কপৌ ফুল লগায় আৰু তেওঁলোকে লগাইছে এয়া গাজৰা, কি কয় এইটো নামটো? গাজৰা বুলিয়ে কয় ন? আচলতে তেওঁলোকৰ আমাৰ কিছুমান বহুতখিনি আমাৰ শান্তি বিয়াৰ পৰা আদি কৰি বহুতখিনি নীতি নিয়ম বহুত বেছি মিলে আমাৰ, আৰু চাবলে দেখাইছোঁ সকলোকে। এইফালে এওঁ লগাইছে আৰু এয়া মূলত নিৰ্মালী হিচাপে। এয়া চাউথ ইণ্ডিয়ান মানুহবিলাক সঁচাকৈ বহুত বেছি ধুনীয়া। এইফালে এইফালে আছে আমাৰ ভাবি, হাই ভাবি। আৰু ভাবি মোৰ প্ৰত্যেকটো ভিডিঅ'লৈ, হেয়া ৰাওদা, এইফালে পদ্মা। আচলতে
এখন সমাজের লগত মোর হাজবেন্ড উত্তপুতভাবে জড়িত, সেই কারণে আমার প্রত্যেকজন ব্যক্তিক চিনি পাও আর এখানে আহি ভাল লাগে। ইয়াত আরো গাড়ি মানুষ দেখিছিল, কোপ গোল আলিয়ার টিউশন মাস্টার, এখানে আমার রাজি। হ্যালো, ভালে আসা? ডিজাইনত পিন্ধছে, বহুত বেছি ধুনীয়া লাগিছে। মানুহক মই অলপ আগতে বিচাৰি আছিলোঁ, সেয়া হৈছে আমাৰ ৰমা আলিয়াৰ টিউশ্যন মেম। আৰু ৰমা, আজি প্ৰত্যেকটো ভিডিঅ'ত মোৰ প্ৰত্যেক গণেশ পূজাত ৰমা থাকে। আৰু এইফালে আমাৰ ঘৰৰ ওচৰৰ কি ধুনীয়া লাগিছে চাওঁ। আজি মুঠতে তোমালোকক চাবলগীয়া হৈছে, বহুত ধুনীয়া এটা ড্ৰেছ কৰিছে। আৰু চাউথ ইণ্ডিয়ান মানুহবিলাক বহুত ধুনীয়া থাকে। বর্তমান আমি এতিয়া লাইন পাতি আছো খিচিড়ি খাবৰ কাৰণে, যিহেতু গণেশ পূজাৰ খিচিড়িখিনি ইমান টেষ্টি লাগে খাবলৈ, সেইকাৰণে আমি সবেই ৰখি আছোঁ। মা ৰিংকি, ইউটিউবাৰ নিহা, মোৰ ছোৱালী আলিয়া, সবেই ৰখি আছোঁ খিচিড়ি খাবৰ কাৰণে। আৰু গাইজ, এইফালে চাওক ইমান দীঘল লাইন, সবেই ৰৈ আছে অকল খাবৰ কাৰণে খিচিড়ি। গণেশ পূজা খাবলৈ আহিছোঁ আৰু যদি খিচিৰিয়ে নাখাওঁ কেনেকৈ হ'ব? অথনিবাৰ ৰৈ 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 এতিয়া বহিছোঁ খাবৰ কাৰণে। আৰু পূজাৰ প্ৰসাদ যিহেতু বহুত বেছি ভাল লাগে, তাতে গণেশ পূজা। এই আপোনালোকৰ খিচিৰি খাবলৈ পেণ্ডেলৰ তলত মানুহৰ ভিৰ, ইমান যে লাইন পাতি আছিলে অথনিৰপৰা ভাবিব নোৱাৰি মুঠতে। আয় মোৰ ভৰিত পৰিছে গাইজ খিচিৰি। আৰু গাইজ, 2023 বৰ্ষৰ গণেশ পূজাৰ আজি এই প্ৰথম দিনটোত দুলীয়াজান বিহুতলিত অনুষ্ঠিত কৰা গণেশ পূজাৰ দিনা এগচি চাকি আৰু নৈবেদ্য হিচাপে মই মিঠাই আগবঢ়াইছিলোঁ। আমাৰ গোটেই ঘৰখনৰ বাবে এটি ধুনীয়া আশীৰ্বাদ লৈ, এটি সেৱা লৈ মই আজি গণেশ পূজাৰ মণ্ডপৰ পৰা বিদায় মাগিছোঁ। আৰু গাইজ, মোৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ জনাইছোঁ। যিবিলাক মোৰ চেনেলটোত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাব কৰি যায় যেন আৰু মোক ছাপৰ্ট কৰে যেন, অন্য এটি ধুনীয়া নতুন ভিডিঅ' লৈ আকৌ এবাৰ মই আপোনালোকৰ মাজলৈ আহি আছোঁ। আজিলৈ আহিছোঁ, নমস্কাৰ।